কুৱেশ্যন নম্বৰ ওৱান হু ইজ দ্য কনষ্টিটিউচনেল হেড অৱ ইণ্ডিয়া ভাৰতৰ সাংবিধানিক মুৰব্বী কোন শুদ্ধ অপশ্যন হ'ব অপশ্যন বি প্ৰেছিডেণ্ট অৰ্থাৎ ৰাষ্ট্ৰপতি ভাৰতৰ সাংবিধানিক মুৰববী কুৱেশ্যন নম্বৰ টু নেশ্যনেল ভোটাৰ্ছ ডে' ইজ অবজাৰ্ভ অন হুইচ ডে কোন তাৰিখে ৰাষ্ট্ৰীয় ভোটাৰ দিৱস পালন কৰা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন বি টুৱেণ্টি ফাইভ জানুৱাৰী কুৱেশ্যন নম্বৰ থ্ৰী হুৱেৰ ডিড দ্য ইষ্ট ইণ্ডিয়া কোম্পানী অপেন ইটছ ফাৰ্ষ্ট ফেক্টৰী ইন ইণ্ডিয়া ইষ্ট ইণ্ডিয়া কোম্পানীয়ে প্ৰথম কাৰখানা ভাৰতৰ ক'ত খুলিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এই মচুলিপট্টনম কুৱেশ্যন নম্বৰ ফ'ৰ হুইচ অফ দ্য ফলয়িং চিটিজ ইজ নৌন এজ দ্য চিটি অফ ফ্লেক্স নিম্নলিখিত কোনখন চহৰক হ্ৰদৰ চহৰ বুলি কোৱা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন বি উদয়পুৰ কুৱেশ্যন নম্বৰ ফাইভ হু ৱাজ দ্য ফাৰ্ষ্ট ফিমেল আই পি এছ অফিচাৰ ইন ইণ্ডিয়া ভাৰতৰ প্ৰথম মহিলা আই পি এছ বিষয়া কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি কিৰণ বেদী কুৱেশ্যন নম্বৰ ছিক্স হুইচ ইজ দ্য ইণ্ডিয়াছ লংগেষ্ট নেশ্যনেল হাইৱে ভাৰতৰ আটাইতকৈ দীঘল ৰাষ্ট্ৰীয় ঘাইপথ কোনটো শুদ্ধ অপশ্যন হ'ব অপশ্যন এ আই এন এছ ছেভেন কুৱেশ্যন নাম্বাৰ ছেভেন কথক ইজ এ ক্লাছিকেল ডেন্স অব হুইজ ষ্টেট কথক কোনখন ৰাজ্যৰ এটা শাস্ত্ৰীয় নৃত্য শুদ্ধ অপশ্যন হ'ব অপশ্যন চি উত্তৰ প্ৰদেশ কুৱেশ্যন নাম্বাৰ এইট হুইজ মোগল ৰুলাৰ ষ্টাৰ্টেড দ্য ডিন ই ইলাহি ৰিলিজন কোন মোগল শাসকে দিন ই ইলাহি ধৰ্ম আৰম্ভ কৰিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি আকবৰ কুৱেশ্যন নম্বৰ নাইন হু ৱাজ নৌ নাইজ পাঞ্জাৱ কেচৰী কাক পঞ্জাৱ কেশৰী বুলি জনা গৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি লালা লাজপত ৰায় কুৱেশ্যন নম্বৰ টেন হু ৱাজ দ্য অনলি আছামিছ টু টেক পাৰ্ট ইন দ্য হিষ্টৰিক দাণ্ডি মাৰ্চ ঐতিহাসিক দাণ্ডি যাত্ৰাত অংশগ্ৰহণ কৰা প্ৰথম অসমীয়া কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন বি লীলাধৰ বৰুৱা কুৱেশ্যন নাম্বাৰ ইলেভেন হুইচ ৱাজ দ্য ফাৰ্ষ্ট মোবাইল থিয়েটাৰ ইন আছাম অসমৰ প্ৰথম ভ্ৰাম্যমান থিয়েটাৰ কোনখন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এ কহিনুৰ কুৱেশ্যন নম্বৰ টুৱেল্ভ হু ৱাজ দ্য অথৰ অফ দ্য বুক ইণ্ডিকা ইণ্ডিকা নামৰ গ্ৰন্থখনৰ লেখক কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন বি মেগাষ্টেনিছ কুৱেশ্যন নাম্বাৰ থাৰ্টিন হু ৱাজ দ্য চন অফ চন্দ্ৰগুপ্ত মৌৰ্য চন্দ্ৰগুপ্ত মৌৰ্যৰ পুত্ৰ কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি বিন্দুসাৰ কুৱেশ্যন নম্বৰ ফ'ৰ্টিন হুইচ আৰ্টিকল অৱ দ্য ইণ্ডিয়ান কনষ্টিটিউচন প্ৰভাইড ফৰ এ নেশ্যনেল ইমাৰজেঞ্চি ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত ৰাষ্ট্ৰীয় জৰুৰীকালীন অৱস্থাৰ বাবে ব্যৱস্থা আছে শুদ্ধ অপশ্যন হ'ব অপশ্যন চি অনুচ্ছেদ থ্ৰী ফিফটি টু কুৱেশ্যন নম্বৰ ফিফটিন হু এমং দ্য ফলয়িং পাব্লিচেছ দ্য ইকনমিক ছাৰ্ভে নিম্নলিখিত কোনে অৰ্থনৈতিক জৰীপ প্ৰকাশ কৰে শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি মিনিষ্ট্ৰি অফ ফাইনেন্স ভাৰতৰ বিত্ত মন্ত্ৰালয়ে অৰ্থনৈতিক জৰীপ প্ৰকাশ কৰে কুৱেশ্যন নম্বৰ ছিক্সটিন হু ৱাজ দ্য ফাৰ্ষ্ট ল মিনিষ্টাৰ অৱ ইণ্ডিয়া ভাৰতৰ প্ৰথম আইন মন্ত্ৰী কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি ডক্টৰ বি আৰ আম্বেদকাৰ কুৱেশ্যন নম্বৰ ছেভেণ্টিন বাই হোৱাট নেম ইজ দ্য ৰিভাৰ গংগা নৌন ইন বাংলাদেশ বাংলাদেশত গংগা নদীক কি নামেৰে জনা যায় শুদ্ধ অপশ্যন হ'ব অপশ্যন এ পদ্মা কুৱেশ্যন নম্বৰ এইটিন হু আজ দ্য ফাৰ্ষ্ট স্পীকাৰ অফ আছাম লেজিচলেটিভ এচেম্বলি অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি বাবু বসন্ত কুমাৰ দাস কুৱেশ্যন নাম্বাৰ নাইণ্টিন টিপু চুলতান ৱাজ দ্য ৰোলাৰ অফ টি টিপু চুলতান ক'ৰ শাসক আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি মহীশূৰ কুৱেশ্যন নাম্বাৰ টুৱেণ্টি হোৱাট ইজ দ্য নেম অফ দ্য কেপিটেল অফ ইজিপ্ত ইজিপ্তৰ ৰাজধানীৰ নাম কি ইজিপ্তৰ ৰাজধানীৰ নাম কি শুদ্ধ অপশ্যন হ'ব অপশ্যন বি কাইৰো কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান হোৱাট ইজ দ্য ন ন ন ন ন ন নেম অফ দ্য কাৰি অফ চৌদি আৰবিয়া চৌদি আৰৱৰ মুদ্ৰাৰ নাম কি শুদ্ধ অপশ্যন হ'ব অপশ্যন চি ৰিয়াল কুৱেশ্যন নম্বৰ টুৱেণ্টি টু দ্য মংক হু ইনফ্লুৱেন্সড অশোকা টু এমভৰেজ বুদ্ধিজিম ৱাজ বৌদ্ধ ধৰ্ম গ্ৰহণ কৰিবলৈ অশোকক প্ৰভাৱিত কৰা সন্য়াসীজন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন বি উপগুপ্ত কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী হুইচ অফ দ্য ফল'ইং ৱাজ দ্য অল্ডেষ্ট ডাইনেষ্টি অফ ইণ্ডিয়া নিম্নলিখিত কোনটো ভাৰতৰ আটাইতকৈ পুৰণি ৰাজবংশ আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এ মৌৰ্য বংশ ভাৰতৰ আটাইতকৈ পুৰণি ৰাজবংশ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হুইচ প্লেনেট ইজ অলছ' কল্ড ৰেড প্লেনেট কোনটো গ্ৰহক ৰঙা গ্ৰহ বোলা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি মাৰ্চ মংগল গ্ৰহক ৰঙা গ্ৰহ বুলি কোৱা হয় কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ হুইচ কাণ্ট্ৰি হেজ অ'ন দ্য ম'ষ্ট মেডেলছ ইন ট'কিঅ অলিম্পিক্ছ টু থাউজেণ্ড টুৱেণ্টি টকিঅ' অলিম্পিক দুহেজাৰ বিছত কোনখন দেশে সৰ্বাধিক পদক অৰ্জন কৰিছে শুদ্ধ অপচন হ'ব অপশ্যন এই আমেৰিকা কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স ৱাৰ ইজ দ্য গ্ৰেট বাৰ্থ অফ ইণ্ডোচ ভেলী চিভিলাইজেশ্যন ফাউণ্ড সিন্ধু উপত্যকা সভ্যতাৰ মহান স্নানাগাৰটো ক'ত পোৱা গৈছে শুদ্ধ অপশ্যন হ'ব অপশ্যন বি মহেন যোদাৰু দ্য মষ্ট কমন এনিমেল ফিগাৰ ফাউণ্ড এট অল দ্য হাৰপ্পান চাইটছ ইজ সকলো সৰপ্পা স্থানত পোৱা জন্তুৰ চিত্ৰটো হ'ল শুদ্ধ অপশ্যন হ'ব অপশ্যন এ ইউনিহৰ্ণ বুল এশিঙীয়া সাৰ গুৰু কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট হৰপ্পান ৱেপনছ ৱাৰ মেড অফ হৰপ্পা যুগৰ অস্ত্ৰ শস্ত্ৰবোৰ কিহেৰে তৈয়াৰী আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি অল অফ দ্য এব হৰপ্পা যুগৰ অস্ত্ৰ শস্ত্ৰবোৰ শিল তাম আৰু ব্ৰঞ্জেৰে নিৰ্মিত আছিল কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন হুইচ অফ দ্য ফলয়িং ষ্টেটছ ইজ দ্য লাৰ্জেষ্ট প্ৰডিউচাৰ অফ কটন তলৰ কোনখন সৰ্বাধিক কপাহ উৎপাদনকাৰী ৰাজ্য শুদ্ধ অপশ্যন হ'ব অপশ্যন চি গুজৰাট কুৱেশ্যন নম্বৰ থাৰ্টি হুইচ আব দ্য ফলয়িং ইজ এ নন মেটেল ডেট ৰিমেইনছ এ লিকুইড এট ৰুম টেম্পেৰেচাৰ নিম্নলিখিত কোনটো এটা অধাটো যি কোঠাৰ উষ্ণতাত তৰল হৈ থাকে শুদ্ধ অপশ্যন হ'ব অপশ্যন বি ব্ৰমিন